AI অর্থাৎ আর্টিফিশিয়াল ইন্টেলিজেন্স আমি আমাৰ বৰ্তমান যুগত প্ৰত্যেকজন মানুহে এই AI ৰ কথা কৈ আছে আমি আমাৰ ফ্ৰেণ্ডৰ পৰা আদি কৰি ফ্যামিলি মেম্বাৰ্ছলৈকে সকলোৱে এই আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ কথা কৈ থাকে বাট আসলতে এই আৰ্টিফিশিয়াল ইন্টেলিজেন্স হয় কি নেক্সট 2-3 মিনিটৰ ভিতৰত মই আপোনালোকৰ এটা আলোচনা কৰিম এই আৰ্টিফিশিয়াল ইন্টেলিজেন্স আসলতে হয় কি ওয়াচ দিস ভিডিও টিল দা এন্ড ইমাজিন কৰক আপোনাৰ এজন বহুত স্মাৰ্ট ফ্ৰেণ্ড আছে যিয়ে লাখ লাখ বুক পঢ়িছে বিভিন্ন ধৰণৰ ফিল্ম বিলাক চাইছে বিভিন্ন ধৰণৰ নলেজ আছে বিভিন্ন ধৰণৰ টপিক বিলাক পঢ়ি থৈ দিছে এন্ড যেতে আপুনি কিবা এটা বস্তু শিকিব বা কিবা এটা বস্তু জানিব বিচাৰে যেতে প্ৰশ্নটো কৰিব সেই ফ্ৰেণ্ডজনে যিকোনো এটা মুহূৰ্ততে ইনষ্টেন্টলি কোৱেশ্চনটোৰ এনসাৰ দি দিব পাৰে এন্ড দ্যাট ফ্ৰেণ্ড ইজ নন এজ AI অৰ্থাৎ আৰ্টিফিশিয়াল ইন্টেলিজেন্স AI মানে হৈছে এজন স্মাৰ্ট বন্ধু যিয়ে সকলোবিলাক বস্তু জানে আৰ্টিফিশিয়াল মিন্স যে মানুহৰ দ্বাৰা বনোৱা হৈছে এন্ড ইন্টেলিজেন্স মিন্স থিংক এন্ড লাৰ্ন যে যিকোনো বস্তু এটা ভাবিব পাৰে আৰু তাৰ পৰা শিকিব পাৰে সো বেসিক্যালি AI অৰ্থাৎ আৰ্টিফিশিয়াল ইন্টেলিজেন্স মানে হৈছে এটা মেচিন যে যিকোনো বস্তু আমাৰ পৰা শিকিব পাৰে আৰু তাৰ পৰা যিকোনো বস্তু এটা আমাক কাম কৰি দিয়াত হেল্প কৰিব পাৰে আমাৰ মানুহে যিদৰে এজনে আনজনক সহায় কৰি যিকোনো বস্তু এটা কৰাত হেল্প কৰে ঠিক তেনেদৰে AI ডাইৰেক্টলি মানুহৰ দৰে নহয় কিন্তু মানুহৰ নিচিনাকৈ কিছুমান ক্ষেত্ৰত আমাক হেল্প কৰিব পাৰে যিকোনো কাম কাজত যিকোনো ইনফৰমেশন গেদাৰিঙত আমাক এই AI অৰ্থাৎ আৰ্টিফিশিয়াল ইন্টেলিজেন্সে সহায় কৰি থাকিব পাৰে এতিয়া মই এটা কেইটামান কথা কম যিকেইটা আপোনালোকক সাৰপ্ৰাইজ কৰিব আৰু আপোনালোকে জানেনে দৈনন্দিন জীৱনত সদায় আপোনালোকে AI ইউজ কৰি আহিছে আপোনালোকে হয়তো ভাবি আছে যে আমাৰ জীৱনত AI ৰ প্ৰয়োজন কি আছে কিন্তু আপোনালোকে অলৰেডি AI ইউজ কৰি আহিছে লেট মি টেল ইউ হাউ যেতিয়া আপোনালোকে মোৰ এই ভিডিওটো যে চাই আছে ইউটিউবত এই ভিডিওটো আপোনালোকৰ তাত কেনেকৈ গৈছে গম পায় এইটো AI সাজেশনৰ দ্বাৰা গৈছে মোৰ ভিডিওটো আপোনাৰ সাজেশনত গৈছে কিয় কাৰণ এইটো AI ৰিকমেন্ড কৰি দিছে তাৰ কাৰণে ভিডিওটো আপোনাৰ তাত গৈছে ফেসবুকত আপুনি যেতিয়া স্ক্ৰল কৰি থাকে আপোনাৰ ইন্টাৰেষ্টৰ বস্তুবিলাক ফেসবুকত আহে সাপোজ আপুনি ক্ৰিকেট চাই ভাল পায় আৰু আপোনাৰ যদি ফেসবুকত যাই ন তাত দেখিব আপোনাৰ ক্ৰিকেট ৰিলেটেড ইনফৰমেশন বা ভিডিওবিলাক আহিব যদি ইনষ্টাগ্ৰামত আপুনি ফিল্ম জগতৰ বস্তুবিলাক চাই আছে তো ফিল্মি ৰিলেটেড বস্তুবিলাক আপোনাৰ ইনষ্টাগ্ৰামত একাউণ্টত দেখুৱাব আপোনালোকে মনতে যিটো বস্তু ভাবে ঠিক সেই বস্তুটোৰে উদাহৰণটো বা তাৰ এডভাৰটাইজটো আপোনালোকে কি কৰে আপোনালোকে সোশ্যাল মিডিয়াত দেখা পায় এইবিলাক কিহৰ দ্বাৰা হৈছে এই AI দ্বাৰা AI আমাৰ এই মোবাইলটোত কোনোবা এটা জগতৰ পৰা কোনোবা এটা বহু বছৰ ধৰি পেলাই AI আমাৰ মোবাইলত ইন্টিগ্ৰেটেড হৈ আছে আৰু এই AI আমাৰ দৈনন্দিন জীৱনত বিভিন্ন প্ৰকাৰে হেল্প কৰি আহি আছে ঠিক তেনেকৈ আৰু যদি মই এক্সাম্পল দিব যাওঁ আমি যদি গুগল মেপ উলাই পেলাই কিবা এটা ৰাস্তা এটা বিচাৰো তো AI আমাক তাতে অটো সাজেষ্ট কৰি দিয়ে যে এইটো ৰাস্তাৰে গ'লে হয়তো ইজি হ'ব বা ইয়াতে ট্ৰাফিক কম আছে বা কেতিয়াবা আমি যেতিয়া টাইপিং কৰি থাকো মোবাইলবিলাকত টাইপিং কৰি থাকিলে আমাৰ স্পেলিংবিলাক অটোমেটিক কাৰেক্ট হৈ যায় আমি বহুত নটিচ কৰিছো এই অটোমেটিক কাৰেক্ট যে হৈ যায় স্পেলিংটো এইটো কিহৰ দ্বাৰা হৈছে এইটো এই AI দ্বাৰাই হৈ আছে তো AI আমাক এনেকুৱাকৈ স্মাৰ্টলি যিকোনো বস্তু কাম কৰাত হেল্প কৰি আছে ইয়াতে আৰু এটা বস্তু মই আপোনালোকক ক'ব বিচাৰিছো 2022 চনৰ নৱেম্বৰ মাহৰ পিছত এনেকুৱা এটা নিউজ চেঞ্জ আহি গ'ল যিটো গোটেই পৃথিৱীৰ মানুহবিলাকক চেঞ্জ কৰি দিলে গোটেই লাইফষ্টাইলটোৱে চেঞ্জ কৰি দিলে 2022 চনৰ নৱেম্বৰ মাহৰ পিছত ওপেন AI নামৰ এটা AI ইণ্ডাষ্ট্ৰীৰ পৰা এটা এনেকুৱা টুল এটা ৰিলিজ কৰি দিলে যাৰ নাম আছিল ChatGPT আৰু এই ChatGPT নামৰ AI টুলটো এনেকুৱা আছিল যে অকল সাইন্টিষ্ট বুলি নহয় অৰ্ডিনাৰী পিপল লাইক আস আপোনালোকৰ দৰে মানুহ আমাৰ দৰে মানুহে অৰ্থাৎ এই AI নিজে ইউজ কৰি পেলাই ফ্ৰীলি ইউজ কৰি পেলাই AI লগত কথা পাতিব পৰা হৈ গ'ল আৰু এই ChatGPT-টো ইমান বেছি পপুলাৰ হৈ গ'ল মাত্ৰ 5 দিনৰ ভিতৰত 1 মিলিয়ন ইউজাৰ্ছ ফুলফিল হৈ গৈছিলে আৰু নেটফ্লিক্স নামৰ যেটো এটা আমাৰ প্লেটফৰ্ম আছে এই প্লেটফৰ্মটোৱে অলমোস্ট 2 ইয়াৰ্ছ লগাইছিলে এই 1 মিলিয়ন ইউজাৰ লোৱাৰ কাৰণে কিন্তু ChatGPT-টো ইমান বেছি বেটাৰ আছিলে এই ওপেন AI নামৰ ইণ্ডাষ্ট্ৰীৰ ফালৰ পৰা ৰিলিজ কৰিছিলে এইটো মানুহে ইউজ কৰি পেলাই নিজৰ দৈনন্দিন জীৱনত ইমান বেছি হেল্প পালে যে যেটো মানুহে সদায় ডে টু ডে লাইফত ইউজ কৰি আহি আছে আৰু এই যেতিয়া ষ্টাৰ্টিং হ'ল তাৰ পৰা 2026 চন অৰ্থাৎ বৰ্তমান চনলৈকে এই যেটো AI ট্ৰেন্ডিং এইটো বহুত বেছি ৰেপিড ডেভেলপমেন্ট আৰু ৰেপিড গ্ৰো হ'বলৈ ধৰিলে এটা সাধাৰণ মানুহ অৰ্থাৎ স্কুলত পঢ়া বাচ্চা এটাৰ পৰা এজন বুঢ়া মানুহলৈকে AI ইউজ কৰি থকা হৈছে AI আমাৰ দৈনন্দিন জীৱনৰ লাইফষ্টাইলটো কমপ্লিটলি চেঞ্জ কৰি দিছে কাৰণ AI আমাৰ প্ৰত্যেকটা জীৱনত প্ৰত্যেকটা ষ্টেজতে ডিফাৰেন্টলি আমাক হেল্প কৰি থাকিব পাৰে এনি কাইন্ড অফ ইনফৰমেশন শেয়াৰ কৰা যিকোনো ক্ষেত্ৰতে ইনফৰমেশন আমি এক্সেছ কৰিব লাগে আমি ইনফৰমেশন পাব বিচাৰিছো গোটেই বস্তুবিলাক আমাক AI দি থাকিব পৰা হৈ গ'ল আৰু এই বৰ্তমান AI এতিয়া সকলো ফালে হৈ গৈছে আৰু এই AI প্ৰত্যেকটা ষ্টেজত আমাৰ পৰা শিকি আছে আৰু নিজকে আৰু বেছি বেটাৰ অৰ্থাৎ পাৱাৰফুল বনাই গৈ আছে গতিকে এই চেনেলটো এই প্লেলিষ্টটো এটা আপোনালোকৰ কাৰণে বনোৱা হৈছে মই নাজানো যে আপুনি কোন হয় মেবি ইউ আৰ এ ষ্টুডেণ্ট মেবি ইউ আৰ এ প্ৰাইভেট এমপ্লয়ী অৰ গভৰ্ণমেণ্ট এমপ্লয়ী I don't know what you are doing হয়তো আপোনালোকে বিজনেছ কৰি আছে এই প্লেলিষ্টটোত এই ভিডিওটোত এই চেনেলটোত মই সদায় এনেকুৱা ধৰণৰ কন্টেন্টবিলাক আপলোড কৰিবলৈ চেষ্টা কৰিম আৰু সদায় সিম্পল ভাষাত গোটেইবিলাক এই বিষয়ে আলোচনা কৰিম আৰু ইয়াতে অকল আলোচনা নকৰো মই এই ভিডিওটোৰ দ্বাৰা এই চেনেলটোৰ দ্বাৰা গোটেইবিলাক বস্তু প্ৰেক্টিকেলি দেখুৱাম যে AI ব্যৱহাৰ কৰি দৈনন্দিন জীৱনত কেনেকুৱাকৈ আমি আমাক স্মাৰ্ট কৰি তুলিব পাৰো যদি ভিডিওটো চাই ভাল লাগিছে ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব আৰু চেনেলটো ভাল লাগিলে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আজি ইয়াতে এৰিছো ধন্যবাদ